ওকে গুড মর্নিং ফ্রম শিমলুগুড়ি আৰু দেখিছেনে কেনেকে বৰষুণ দি আছে উলোৱা কথা আছে যোৱা কালিয়ে আমাৰ গোলাঘাটত লৈ কিন্তু এটা প্লেনটো যোৱা কালি কেনসেল হৈ গ'ল নাগালেণ্ড বৰ্ডাৰ আপোনালোকে ভিডিঅ' নিশ্চয় চালে নাগালেণ্ড বৰ্ডাৰ গুচি গ'লোঁ আৰু আজি যোৱা কথা এতিয়া চাওঁ কি হয় কেনেকৈ মিলে বৰষুণ কমিলে আমি ওলাই দিম মুঠতে আজি যাবই লাগিব যেনেকে নহওক ৰেইনকোট ৰেইনকোট অনা নাই ৰেইনকোটটো মোৰ এনেও অলৰেডি বেয়া হৈছিল ইয়াতে ৰেইনকোটটো ল'ম ট্ৰিপাল চিপাল কিনিবা কিনিবলৈ প্লাষ্টিক আছে কিনে বেগ চেগ বান্ধি কিনে আজি যেনেকৈ নহওক আজি খোৱা খোৱা জেলেবি খোৱা জেলেবি খোৱা জেলেবি খোৱা দুৰ্গা পূজা জেলেবি আৰু নাগালেণ্ডত ট্ৰিপ মাৰি আহি কিনে অৱস্থা চাওক বাইকৰ এখন বাইকৰ যদি ভালে আছে মোৰ পৰা ইয়ালৈকে বোকা আৰু ইপিনে চাওক ডমিনাৰৰ অৱস্থা চব বগা আহি গৈছে একদম অ'কে আমি গোটেই পল্টন যাবলৈ ৰেডি গোলাঘাটলৈ বোলো হ'ব চা বেগ চেগ চাওক ওলা আহিছোঁ লগ পাম একদম অ'কে বাই বাই টু শিমলুগুৰি আৰু ইয়াৰ পৰা আমি ওলাই দিওঁ শিৱসাগৰ হৈ যোৰহাট হৈ এনেকৈ ওলাই যাম একচুৱেলি এইবিলাক বগা ৰাইড কৰাটো বেছিহে ভাল মানে বেছি ভাল লাগে আৰু কাৰণ ৰ'দ চ'দ নাথাকে ন আৰু বৰষুণ নিদিলেও হ'ল এই মেঘ দি থাকিলে কথা নাই মেঘ ঠাণ্ডা বতাহ যিহেতু আৰু ঠাণ্ডা বতৰ আহিবলৈও হ'ল আৰু ঠাণ্ডা বতৰ ৰাইড কৰি চবচে বেছি মজা লাগে হ'ব ধীৰা যাওঁ কল খোৱালে চিপছ খোৱালে চিপছ খালোঁ কল খালোঁ আৰু জগালৈ আহিছিলা জগালৈ আহিছিলা এখন আগতে কি খালা গোটেই খালা কি ভাল বস্তু খালা নে বস্তু খালা দিয়া দিয়া ঠিকে আছে ভাল লাগিল ভাল লাগিল দিয়া আৰু আমি শিৱসাগৰৰ পৰা এনেকৈ ওলাই আছোঁ আৰু গোলাঘাটলৈ এইটো এনেকুৱা ৰাস্তা পাওঁ মানে কি পাওঁ একো পাত্তাই পোৱা নাই আৰু ট্ৰাক দেখিছেনে ট্ৰাক আৰু এনেকৈ ছিংগল লাইন হ'লে অলপমান দিগদাৰ হয় গাড়ী চলাবৰ কাৰণে কিন্তু ৰাস্তাটোও বেয়া আৰু সেনেকৈ মিলাই কিনি গৈ আছোঁ আমি আৰু বতৰটো দেখিছেনে কেনেকুৱা ডাৱৰীয়া হৈ আছে বৰষুণ নিদিলে হ'ল হেল্ল' কি হ'ল কিবা এনেকৈ এনেকৈ দেখাই আছিল কোনে অ'কে আমি এনেকৈ মাজে মাজে ছাবস্ক্ৰাইবাৰ ছাবস্ক্ৰাইবাৰ এনেকৈ লগ পাই গৈ আছোঁ সেইকাৰণে অলপমান লেট হৈ যায় কেতিয়াবা লেট হৈ মানে এভৰি ডে লেট হৈ আছে কিন্তু এনেকৈ লগ কৰি নগ'লে ভাল ভাল নালাগে ন সেইকাৰণে লগ কৰি কিনে আমি গৈ আছোঁ এতিয়া যোৰহাট পাম মানে আৰু অলপমান গ'লে ৰাস্তাত পাম গোলাঘাট ভাল ভাল কি খবৰ অঁ ক'ত যাব মানে এতিয়া ঘৰনে ইয়াতে ঘৰনে অঁ এইখিনিতে দিয়া দিয়া ভাল লাগিল দিয়া আহিছোঁ দা আহিছোঁ দাদা দাদা আহিছোঁ কাকজান পালোঁ আৰু এতিয়া অলপ বৰষুণ দি দিলে সেইকাৰণে আমি ৰখি দিওঁ বাইকবোৰ গোটেই পাৰ্ক কৰি দিলোঁ আৰু এতিয়া অলপ সময় ৰখিম তাত বৰষুণটো কমিলে যাম বাই বাই আৰু পাই গ'লোঁ আমি যোৰহাট চিটি আৰু আমি এনেকৈ এনেকৈ যদি আমি চিধা চাওঁ তেতিয়াহ'লে পাম যোৰহাট আৰু যদি আমি এনেকৈ ৰাইড লওঁ তেতিয়াহ'লে পাম আমি গুৱাহাটী মানে এইপিনে কাজিৰঙা হৈ ওলাব পৰা যায় মানে চিটিত নোহোৱাকৈ এনেকৈ বাইপাছ হৈ আমি এতিয়া গোলাঘাট ওলাম তাৰপিছত এইপিনে হেৰি আপোনাৰ কাজিৰঙা ওলাম এনেকৈ ওলাম দিয়া থেংক ইউ থেংক ইউ থেংক ইউ অঁ বোলা বোলা এই এইখন চাইনবোৰ্ডত লিখা আছে গুৱাহাটী চিধা নিমাতী ঘাট তাৰপিছত আছে গোলাঘাট পুৰা বৰষুণ দি আছে একদম টাপটুপ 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 গোবৰটো পুৰা ৱাটাৰপ্ৰুফ কৰি লৈছোঁ আৰু ইমানো য'ত আৰু এনেদৰে একদম ভিজি যাব বেগ চেগ ভিজি কাপোৰ ভিজিব সেইটো এনেকুৱা টাইপৰ বৰষুণ নহয় কিন্তু সেইকাৰণে চলাই আছে বেছি ধাৰাহাৰ বৰষুণ দিলে ৰখি দিলোঁ হয় আগত ৰখিব লাগিব অঁ একদম বঢ়িয়া কি খবৰ অঁ অঁ দে অঁ দে ভাল অঁ দে দে ভাল দে লগ পাম বাই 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 প্ৰব্লেমটো কি হৈছে মানে বাইকখন অলপমান মানে পামটো কম আছে টিউবলেছৰ কাৰণে মই চলাই চলাই আহিব পাৰিছোঁ বহুত হাৱা কম আছে টিউবলেছৰ কাৰণে এইখিনি চলাই আহিব পাৰিছোঁ অঁ দিয়া লগ পাম বঢ়িয়া দিয়া থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ দিয়া লগ পাম দিয়া বাই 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 দিয়া বৰষুণ দিলে বাপৰে বাপ কি কাটা থৈছে ইয়াতে ডাইভাৰ্জন দি থৈছে ৰাস্তা বনাই আছে মানে এইবিলাক চব ফ'ৰ লেন বনাইছে ন চব ডাইভাৰ্জন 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 বাপৰে বাপ ৰাস্তা এফ জি জিন্দাবাদ অ'
ওকে এটা আছো জোরটা বাইপাসত আর বরষুণ দি আছে বাইক বড় পার্ক করলো জায়গায় জায়গায় রখি রখি আইসো যা চলবা কত হোটেল খন পা উলাইছিল আর ইয়াতে আরো কত মানু গুটে কেটা ইয়াতে বরষুণ দি আছে আর ইয়া এখন ট্রিপল খন তর দোকান হোটেল এখন ইয়াতে দাদা ইয়াতে আমার গেল হ দুটা কি ওকে খাওক আর এই তো আপনাকে দেখিছে এইটু এই দেখিছে ফুটাটো এইটু এইটু আগতে দুবার অলরেডি হয়েছিল ইয়ার কাখে দিয়ে আরো তো হোল হয়ে গেছে হাওয়া উলাই আছে মানে এটার পরে এই যোনটো দেখিছে আপোনালোকে এইটো এইটোৰ পৰা হাৱা ওলাই আছে এতিয়া ওকে যোৱাটো প্লেন আছিল আজি কাজিৰঙা কিয় থাকি গ'লো যোৰাততে আজি মানে বৰষুণে পেকে দিলে আমাক আজি ওকে এইটো হৈছে বিকাশ দা পাপু আৰু আমাৰ গগৈদাৰ ৰুম হাউজ জোস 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 চালে জিৰ' জিৰ' অৱস্থা নাই বোলা বোলা আ ভাবিবো না কি আজি হাউজ দা জোস জোস ব সব ভিজি মেলি ভিজি মেলি ওকে আমার বাইকসবুর এটা যে পার্ক করে দিছো আজি পার্কিং পুরা সিস্টেম সব পুরা কেনে কয় আর এখন আছে আমার হোটেল খন ওকে নিয়ামিক ভাদাই গলে তা পেরু নাকি পাপু সবাই ভুলে গেছে আমি চারজন আছো রিপুন দা আছে এফালে আমার গগৈ দা আছে আমি এনজয় করো রাতে ভাত তো লাগে মানে মেইন ভাত ইজ ইমোশন ওকে আজি ভিডিও ইয়াতে শেষ কৰোঁ যদি ভিডিও চাই ভাল পায় লাইক কৰিব নহ'লে সাবস্ক্রাইব কৰিব লগ পাম বেলেগ এদিন বেলেগ ব্লগত আজি বৰষুণত তিতিলোঁ অলপমান গোটেই হেয়াৰ ড্ৰায়াৰ মাৰি মানে অলমষ্ট শুকালোঁ খালি জিন্সটো শুকাব বাকী আছে মানে জিন্সটোৱে অলপমান আপাৰ পাৰ্টখিনি অলপমান হেয়াৰ ড্ৰায়াৰ মাৰি দিলে আমাৰ এই সমীৰণ ভাই অলপমান হাতখন আছে ন ওপৰত সেইকাৰণে হেয়াৰ ড্ৰায়াৰ লৈ আহিছিল শুকাই দিলোঁ কালি ৰাতিপুৱা অলপমান আৰু মাৰি দিম ওকে কেনেকুৱা বেলেগ কৈছে জনাব যদি ভিডিও চাই ভাল পায় লাইক কৰিব নহ'লে সাবস্ক্রাইব কৰিব লগত বেলেগ এদিন বেলেগ ব্লগত বাপৰে কি স্পীড কৈছে ন দি জৰ বিজেকে টাটা চাৰিঙা